Srinivas BV, Srinivas BV, Greptar Kurbapare of Homaroke, Srinivas or Bidutet, Anantat Badhanai of Homaroke, Guadu Son Yale Dise Hills Honkade, Mohadibokta, Deposit Lon Hoykiar, Imontebo, Gusortura got Kunurazu di Homprokonai, Ovisuto, Arovizukari, Eketa, Dolore. Washing petition or hearing on duty in হৈছিলে আৰু যোৱা কালি বেইল এপ্লিকেচনৰ লগতে কোৱাশ্চিংৰ ফাইনেল হিয়ৰিং হল গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ন্যায়াধীশ অজিত বৰঠাকুৰৰ কোৰ্টত আৰু এটা দীঘলীয়া শুনানি প্ৰক্ৰিয়াৰ পিছত কালি আমি সন্ধিয়াকে জাজমেণ্টটো পাওঁ জাজমেণ্টটোত কোৱা হৈছে যে যিটো কোৱাশ্চিং এপ্লিকেচন ফাইল কৰিছিলে 482 সেইটো ডিসমিস কৰা হৈছে আৰু লগতে যিটো যিখন বেইল এপ্লিকেচন ফাইল কৰিছিলে প্ৰিআৰএছ বেইল আণ্ডাৰ CRPC 438 সেইখনো ডিসমিস কৰিছে অর্থাৎ গুৱাহাটী উচ্চ ন্যায়ালয়ত শ্রীনিবাস বিভিয়ে যিকেইখন এপ্লিকেশন দাখিল কৰিছে দুইখনতে তেওঁলোকৰ বিপৰ্যয় হৈছে বুলি ক'ব লাগিব যেতিয়া দুইখন এপ্লিকেশনে ডিসমিস হৈছে ইয়াৰ ফলত এতিয়া অসম চৰকাৰে যিটো প্ৰক্ৰিয়া আৰম্ভ কৰিছিল এফআইআৰখন পোৱাৰ পিছত অসমৰ যিগৰাকী নেত্ৰীয়ে দাখিল কৰিছিলে ৰিগাৰ্ডিং ভেৰিয়াছ সেক্সুৱেল হেৰাছমেণ্ট ইস্যুজ লৈ পেলাই সো অসম চৰকাৰে যে কোনো ধৰণৰ গাফিলতি কৰা নাই CRPC যিখিনি প্ৰচিডিউৰেল কাম আছে সেই গোটেইখিনি কাম কৰাৰ পিছতহে বিভিৰ এগেইনষ্টত বা শ্ৰীনিবাস বিভিৰ এগেইনষ্টত যিখিনি ষ্টেপছ লৈছিলে সেইখিনিত কোনো খুঁট নাপালে আৰু ফলত অসম চৰকাৰৰ বা দিছপুৰ পুলিচ বা অসম পুলিচে যিটো প্ৰক্ৰিয়া আৰম্ভ কৰিছিলে সেইটোত এটা গুৱাহাটী উচ্চ ন্যায়ালয়ে আমাৰ খুঁট নাপাই পেলাই সেইটো আপেল কৰিছে